য'ৰ পৰা আৰম্ভ হয় ভালপোৱা তাৰেই নাম সেউজীয়া। নমস্কাৰ। কালি আছিলে ৫ জুন আৰু বিশ্ব পৰিৱেশ দিৱস, আমি সকলোৱেই জানো। কিন্তু দুখৰ কথা, মই কালি আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াম বুলি ভাবিও নোৱাৰিলোঁ জানেনে। কালি বহুতখিনি ব্যস্ত হৈ পৰিলোঁ আৰু অলপমান গছপুলিও বিতৰণ কৰা হ'ল নিজাববীয়াকৈ, দুখনমান স্কুলত, লগতে স্বাস্থ্যকেন্দ্ৰ এনেকৈ কৰি পেলাই। আৰু সেইকাৰণে তেনেধৰণৰ কিছুমান ব্যস্ততাৰ কাৰণেই তাৰ মাজতে গছপুলি ৰোপণ কৰাও হ'ল আমাৰ চৌহদত। কোনে কি গছপুলি ৰোপণ কৰিলে আজিৰ ভিডিঅ'টোত সেয়াও দেখুৱাম। সেয়েহে আজি আপোনালোকলৈ সেউজপ্ৰেমী যিসকল বন্ধু বান্ধৱীয়ে মোৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকে, আপোনালোক সকলোলৈকে জনাইছোঁ পৰিৱেশ দিৱসৰ আন্তৰিক শুভেচ্ছা। সকলোৱেই সেউজীয়া হৈ থাকক। সেউজীয়াই দিয়ে আমাক এক গভীৰ প্ৰশান্তি আৰু তাতেই থাকে আমাৰ জীৱনৰ শান্তি। আমি সেউজীয়াৰ সৈতে সম্পৃক্ত হৈ থাকোঁ অনবৰতে। আচলতে টাবত ফুল ৰোপণ কৰি কিমানখিনিলৈকে পৰিৱেশ ৰক্ষাৰ কথা ক'ব পাৰি, সেইটো বাৰু অকণমান ভাবিবলগীয়া কথা। তথাপি সকলোতো সেউজীয়া গছ গছনিয়ে নহয়নে বাৰু। ঠাইৰ অভাৱৰ কাৰণে অকণমান কেতিয়াবা ডাঙৰ গছবোৰ লগাবলৈ মন থাকিলেও লগাব নোৱাৰোঁ। সেয়েহে টাবতেই আমি সেউজীয়া সংৰক্ষণ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু মোৰ দৰে আৰু হাজাৰজন আছে। গতিকে এয়া আমাৰ এটা সামান্য প্ৰয়াস, ধৰণী সেউজ কৰি তুলিবলৈ আমাৰ এটা সামান্য প্ৰয়াস। আৰু এই প্ৰয়াসত মই যিসকলে জড়িত হৈ আছে সকলোলৈকে সন্মান সহকাৰে শুভেচ্ছা জনাইছোঁ। আৰু আজি বিশেষ কোনো বিষয়বস্তুৰে ভিডিঅ'টো মই প্ৰস্তুত কৰি অনা নাই আপোনালোকৰ ওচৰলৈ। দুটামান সৰু সৰু কথা পাতিম মানে এই ধৰক মোৰ ভিডিঅ'বোৰ যিসকলে নিয়মীয়াকৈ চাই আছে, আপোনালোকে দিয়া দুটামান মন্তব্য খুবেই ভাল লাগে। আজিলৈকে মই সেইটো কথা কোৱা নাই বাৰু আপোনালোকক। মোৰ মাতটোৰ কথা বহু লোকেই কয়। কোনোৱে কয় কবিতা আবৃত্তি কৰি থকাৰ নিচিনা লাগে, কোনোৱে কয় সাধু এটা কৈ থকাৰ নিচিনা লাগে। আৰু সেই মন্তব্যখিনিয়ে মোক কিমান বেছি যে উৎসাহ দিয়ে, আচলতে ক'বলৈ অকণমান অভাৱ। আজিৰ দিনত নিভাঁজ মৰম অকণমান পাবলৈ বৰ টান। কিন্তু মই অকল সেউজীয়াখিনিক লৈ আপোনালোকৰ পৰা যে এই মৰমখিনি পাইছোঁ, সেই মৰমখিনিয়ে যি থাকিবলৈ কিমান বেছি অক্সিজেনৰ কাম কৰি আছে বুজাবলৈ অলপ দিগদাৰ হৈ পৰে। গতিকে আমাৰ ঘৰৰ চৌহদত গছপুলি ৰোপণ কৰা হ'ল আৰু ৰোপণ কৰি থকা এই অকণমানিকণ কোন জানেনে? মোৰ ভাগিন আছিলেহি আমাৰ ঘৰতে, মানে মোৰ ননন্দৰ ল'ৰা। খুব মৰম লগা আৰু সি এইবোৰ কাম কৰি ভালো পায়। খালি হেণ্ড গ্লভছবোৰ এযোৰ পিন্ধাই দিব লগা হৈছে, গ্লভছযোৰ নিপিন্ধাকৈ কৰিবলৈ অলপ টান পাইছে, সৰু ল'ৰা যিহেতু। আৰু যেতিয়া কামটো কৰি আছে সি বিভিন্ন কথা বতৰা মোৰ লগত হৈ আছে, অকণমান আপোনালোকে শুনিয়ে আছে চাগে। আচলতে সি গছজোপা যেতিয়া ৰুবলৈ বিৰাট উৎসাহ, কেতিয়া ৰুম। আচলতে মোক মামী বুলি মাতিব লাগে, কিন্তু সৰুৰে পৰা নাজানো, মাত ফুটাৰে পৰা মই তাক পাইছোঁহি, তাৰ 3 বছৰ বয়সত পাইছোঁ। গতিকে তেতিয়াৰে পৰা সি নিজেই মোক এটা নাম দি ল'লে, বেবে। আৰু মোক বেবে বুলিয়ে মাতে। আৰু এতিয়া যদি সি মামী বুলি মাতে মোৰো অকণমান অসজা লাগিব, গতিকে বেবে বুলি মাতে, সেইটোৱে মৰম লাগে। মোক কৈছে ভেৰি হাৰ্ড ৱৰ্ক ন গছপুলি ৰোৱাটো, সি মোক কৈছে। গতিকে মই তাক সেইটোৱে কৈছোঁ যে হয় হাৰ্ড ৱৰ্ক যদি ভাবোঁ। আৰু সেই হাৰ্ড ৱৰ্কটো আমিতো সদায়ে কৰি থাকোঁ, সদায়ে গছপুলি ৰোপণ কৰি থাকোঁ। তুমি আজিহে কৰিছা। আচলতে উঠি অহা প্ৰজন্মক এনেকৈ সেউজীয়াৰ সৈতে যদি অকণমান এটা দিনৰ কাৰণে হ'লেও আমি যদি অকণমান লগাই দিব পাৰোঁ, এনেকৈ পানী দিয়াৰ পৰা এই গোটেইখিনি সিহঁতক যদি আমি শিকাওঁ, তেতিয়াহ'লে ভৱিষ্যতৰ কাৰণে এওঁলোকে এটা সেউজ পৰিৱেশ সৃষ্টি কৰাত যথেষ্টখিনি অৰিহণা আগবঢ়াব পাৰিব। আৰু এতিয়া ভাগিনে ৰোপণ কৰা যিটো গছপুলি, সেই গছপুলিটো অহা বছৰলৈ ইয়াতকৈ যেতিয়া অকণমান আৰু ডাঙৰ হ'ব, কিমান যে সুখ পাব নহয়নে বাৰু। আজিলৈ আহিছোঁ, ধন্যবাদ। সকলো ভালে থাকক, সেউজীয়া হৈ থাকক।